Namaskar, Gaon Sohar Jila Khobor Hoite Studio Mo Priyanka. Aisu Khobor Majole. Sikkimor Mongonot Bhoyongkor Bhumiskolon Hongotito Hoise Nihoto Hoise Tinijon Lok Bhumiskolonot Sontanin Hoi Ase Bohu Lok. Yangangor Homipor Ambithangor Pora Nirudesh Hoi Ase Lok Kejon. Bhumiskolonor Folot Nam Pothangot Kebatao Ghoror Bistor Khyoti Hadon Hoise. Ban Bhumiskolonot Burgose Dusokia Sarisukia Bahon Mongon Sohoror Homipor Nam Pothangot Bondho Hoi Porise Poth Jatayat Byabostha. নেৰানেপৰা বৰখনৰ বাবে ৰাজ্যখনৰ ভিন্ন প্ৰান্তত বান আৰু ভূমিস্খলন হৈছে বিপদজনকভাৱে বৃদ্ধি পাইছে তিস্তা নৈৰ জলস্তৰ মানৱ ডুব গৈছে মেল্লি ৰাজহুৱা খেলপথাৰ উত্তৰ সিকিমত ব্যাহত হৈ আছে মোবাইল নেটৱৰ্ক মংগন জিলাত জৰুৰীকালীন সেৱা প্ৰশাসনৰ ইতিমধ্যে আৰক্ষী আৰু এছডিআৰএফৰ উদ্ধাৰ অভিযান অব্যাহত অতি ভয়ানকভাৱে জলস্তৰ বৃদ্ধি পাইছে এতিয়া ভূমিস্খলন হৈ পৰিছে নেৰানেপৰা বৰখনৰ ফলত এতিয়া ভূমিস্খলন হৈছে ঠায়ে ঠায়ে বহু লোক আবদ্ধ হৈ পৰিছে বহু কেখন গাড়ী আবদ্ধ হৈ পৰিছে দুচকীয়া চাৰিচকীয়া বাহনকে ধৰি বহু লোক আবদ্ধ হৈ আছে সিকিমত ভয়ংকৰ ভূমিস্খলন হৈছে প্ৰবল বান হৈছে নেৰানেপৰা বৰখনৰ ফলতে এই পৰিস্থিতি উদ্ভৱ হৈছে এটা সিকিমত ইয়াংগাঙৰ সমীপৰ এই দৃশ্যয়া দেখাইছো নাম পঠাঙত কেবাটাও ঘৰৰ বিস্তৰ ক্ষতি সাধন হৈছে ইতিমধ্যে কেবাজনো লোক নিহত হৈছে আবদ্ধ হৈ আছে বহু লোক উদ্ধাৰ অভিযান অব্যাহত আছে কিন্তু এতিয়া বতৰ বেয়া তাৰ বাবে কিছু লেহেম হৈছে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে মংগন জিলাত জৰুৰীকালীন সেৱা প্ৰশাসনে দিছে এতিয়া এছডিআৰএফে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে কিন্তু কিছু লেহেমিয়া হৈছে বহু লোক আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে বহু যান বাহন বহু লোক বহু ঘৰৰ বিস্তৰ ক্ষতি সাধন হৈছে সিকিমত বান আৰু ভূমিস্খলন দেখিবলৈ পোৱা গৈছে বিস্তৰ ক্ষতি সাধন হৈছে নাম পঠাঙত কেইবাটাও ঘৰৰ বিস্তৰ ক্ষতি সাধন হৈছে বাম ভূমিস্খলনত বান আৰু ভূমিস্খলনত বুৰ গৈছে দুচকীয়া চাৰিচকীয়া বাহন মংগন চহৰৰ সমীপৰ নাম পঠাঙত বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত এতিয়া বান আৰু ভূমিস্খলন হৈছে বিপদজনকভাৱে বৃদ্ধি পাইছে তিস্তা নৈৰ জলস্তৰ বহু লোকৰ ঘৰ ডুবি গৈছে মেল্লি ৰাজহুৱা খেলপথাৰখনো ডুবি যোৱা দেখিবলৈ পোৱা গৈছে উত্তৰ সিকিমত ব্যাহত হৈ আছে মোবাইল নেটৱৰ্কো মংগন জিলাত জৰুৰীকালীন সেৱা প্ৰশাসনৰ বহু লোকে ফুৰিবলৈ গৈছিল বহু লোক এতিয়া আবদ্ধ হৈ আছে বহু লোকৰ ঘৰ বিস্তৰ ক্ষতি সাধন হৈছে আহিছো পৰৱৰ্তী খবৰলৈ দিছপুৰ আৰক্ষী অভিযানত উৎখাত হৈছে এটা বৃহৎ হানি ট্ৰেপিং চক্ৰ এটা এজন চৰকাৰী বিষয়াক প্ৰবঞ্চনাৰে ব্লেকমেলিং কৰিছিল এই চক্ৰটোৱে সুৰা পাৰ্টি আৰু যৌনতাৰে ব্লেকমেলিঙৰ অভিযোগ উত্থাপন হৈছে এই চক্ৰটোৰ বিৰুদ্ধে অশ্লীল ফটো ভাইৰেল কৰা ভাবুকিৰে ধন দাবী কৰিছিল চক্ৰটোৱে গুৱাহাটী দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাৰিগৰাকী যুৱতী আৰু দুজন যুৱকক ঘটনা সন্দৰ্ভত এতিয়াও তদন্ত অভিযান অব্যাহত ৰাখিছে দিছপুৰ আৰক্ষীয়ে মাইনা সানিয়া কৰিশ্মা বেবী নামেৰে জনপ্ৰিয় এই চক্ৰৰ যুৱতী সদস্যকেইগৰাকী বহু লোকক হানি ট্ৰেপিঙৰ জৰিয়তে লুটিছিল লাখে লাখে ধন ৰাজপথত চিনাকি হৈ বাৰত পাৰ্টি কৰে গোপন কোঠাত যৌনতাৰ প্ৰয়োভৰ মেলে এই চক্ৰটোৱে তাৰপিছত চক্ৰটোৰ সদস্যই ফটো ভিডিঅ' তুলি কৰে ব্লেকমেলিং কিছু সময় পিছতে গেংটোৰ ছজন সদস্যক হাজি কৰাব আদালতত গুৱাহাটীত ফাদিল হৈছে হানি ট্ৰেপিঙৰ বৃহৎ নেক্সাছৰ এটা গেং বাইহাটা চাৰিআলিত লাভ জিহাদৰ ঘটনাৰ সৈতে জড়িত এজন যুৱকক আটক কৰিছে নিজকে হিন্দু বুলি পৰিচয় দি এগৰাকী হিন্দু যুৱতীক গুৱাহাটীলৈ ফুৰাবলৈ নিয়াৰ চলেৰে পলুৱাই লৈ গৈছিল শ্বিলঙলৈ গুৱাহাটীৰ চানমাৰিস্থিত এখন গাড়ীৰ ডিলাৰত কৰ্মৰত যুৱকজন বৰপেটাৰ ভেলাৰ ৰকিবুল হক বুলি জানিব পৰা গৈছে ইপিনে ঘটনাটোৰ বিষয়ে জানিব পাৰি বজৰং দলৰ কাৰ্যকৰ্তাই যুৱকজনক আটক কৰি বাইহাটা চাৰিআলি আৰক্ষীক গতাই দিয়ে এজনী 18 বছৰৰ ছোৱালী জাষ্ট 18 বছৰ হৈছে ইছলাম ধৰ্মীয় ল'ৰা এজনে তেওঁ হিন্দু নামেৰে পৰিচয় হৈ কিনে ছোৱালীজনীৰ প্ৰেমৰ প্ৰস্তাৱ দি কিনে আৰু সেই ছোৱালীজনীক গুৱাহাটী ফুৰাবলৈ লৈ নিম বুলি পিছত ছোৱালীজনীক লৈ শ্বিলং পালেগৈ আৰু সেই কথাখিনি সেই ল'ৰাজনে নিজেই স্বীকাৰ কৰিছে ছোৱালীজনীও স্বীকাৰ কৰিছে সেই ল'ৰাজনৰ মোবাইলতে মানে সেই ছোৱালীজনীৰ ভিডিঅ' ফটো কিছুমান বস্তু আছিলে সেইবোৰ বস্তু যেতিয়া পোৱা গ'ল সেইটো তাৰে ৰাইজে ডিলেট কৰাই দিলে বহুত হিন্দু যুৱতী এই ইছলাম ধৰ্মীয় লোকসকললৈ লাভ জিহাদৰ কবলত পৰি গৈ আছে আৰু এই বস্তুটো যদি বন্ধ কৰিব লাগে তো অসমত শীঘ্ৰেই লাভ জিহাদৰ আইনখন বলবৎ কৰিব লাগে
Mohanogori Hadet Pura, Dokati Korbula, Hirajor, Hotpora, Ovisek Takura, Harakot of Hisan, Ovisek Takura, Rumorbra, daughter, would he clap the Polokot, Jopto Hosebo, who are putting on Kamokri, and Jot Kamkora Porisha is still Dokate, Ovisek or Rumole Hogona, his Losinaki look, Ovisek Atokora Homer, Logota Silagraki Juboti, into Ovisek Arokis, a lot Pora Pisote, Polan Korea Juboti Graki, Ulekos the Budbera, who died Pura, a con jewelry, Sotatikari, primary, Korisil Lutpat, jewelry, Sotatikari, Sior Hokorat. Dori Polasil Dokai took into Poroboti Homos, Tanya Raja Totporta, Horapore, Dokai took. Desperate Arokis a lot Alpha Horeso, Potni Hoho Grifter, Sanji Borwa, Rofe Dadu, Rofe Pai. Dabikorat Hon Nibola here, Arokis a lot for us, Sanji Borwa, Rofe Dadu, Rofe Pai, her, now Bosa. Ho Potni, Sanji Borwa, Hoite, Grifter Hose as on Linkman. Grifter Tespora Milanpura, Linkman, Hobes Colita. Dreza Hulas on the Arokis a lot Grifter Hostel, Sanji Borwa. Misson Sariali as on Bebohai, Hon Dabikorsil. Sanji Potni, Bendang, Jum Silako, Grifter Kose, Arokis. Desperate, Arokis a lot for his alpha hotosha. Potti Hoha Atok Hose alpha hotosha. Grifter Hose, Sanji Borwa, Rofe Dadu, Rofe Pai. Dabikorat Hon Nibola Hissil, or Tarbisota Arokis a lot for a Sanji Borwa. Sanji Borg, Hor Hose Nobosat, Ho Potnik, Sanji Borwa, Hote, Grifter Hose on Linkman. Hobes Kolitanamor, Linkman Jonoko Atokoris Aroke, Duhesa Pulosono Taroki Hatot Grifter Hose, Sanji Borwa. Mission Sariali, a con Bebohai, Protestant, Hon Dabikoris, Sanjibe, our Tarbus of Kate Hon Nibola Hute, Horapore, our Kato Kore, Sanjipurak, Logote Potni, Bendang, Jum Silaku, Rifta Korisa, our care. পথ নহয় যেন পথার এজাক বৰখুন দিলে ভুই ৰুব পাৰি পথত গহপুৰৰ পূৰ্বজ্যোতি কৃষি পাম নিগমৰ এটা পথ বৰখুন দিলে পানী তলত থাকে বুকারে ভৰি পৰা পথটোত ৰাইজে যাতায়াত কৰি আহিছে বছৰ বছৰ ধৰি বৰখুন দিলে পথটোৱে জমৰ যাতনা ভুগাই আহিছে ৰাইজক প্ৰতি বছৰে বুকাময় পথটোৰে শিক্ষাৰ্থীসকল বিদ্যালয়লৈ অহা যোৱা কৰাত সমস্যাত পৰিছে অচিৰে পথটো নিৰ্মাণ কৰিবলৈ চৰকাৰলৈ আহ্বান জনায়েছে স্থানীয় লোকে আগবঢ়াইছো পলাশ ফুকনৰ এক বিশেষ প্ৰতিবেদন নিশ্চয় গহপুৰৰ নিগমত মই উপস্থিত আছো আৰু পথৰ দুৰৱস্থাই জিয়াতু ভুগাইছে ৰাইজক মই ফটিতৈ দেখাব এয়া এটা উল্লেখযোগ্য পথ নিগম অঞ্চলৰ আৰু এই পথৰে দৈনিক যথেষ্ট সংখ্যক লোক অহাজোৱা কৰিবলগীয়া হয় আৰু এজাক বৰখন দলে এই পথ ছোৱা এনেদৰে পুখুৰী খদি হৈ পৰে আপোনাৰ আছলে আইছো এই পথৰে কোন ফালে যায় আমি স্কুল যাওঁ পূৰ্বজতি স্কুল কেনেকুৱা পথৰ অৱস্থাটো কেনেকুৱা একেবাৰে বেয়া কি হয় বৰখন আহিলে পানী জমা হৈ গৈছে পানী জমা হৈ যায় কষ্ট হয় বোকা হয় কষ্ট হয় Hotita Punar de Havo, yeah, Potor Drobosta, Punar Sulaso, a kick of a potto the test of Bukapani. A cab, bear hose, a statue, a dam, a hibula, a cobida hoy. Aroki, Aroki Abano. A cab, a boat, hat, a pani hose, a good case. A concon hikari hoggle, but there has a goable again. Go home myself. And don't bear. হাজা কইবলে অসুবিধা পায় হাতি আচ্ছা আপুনি দেখিছো হাতত স্যান্ডেল দু লৈ লৈছে ও ইয়া এটা বৰখনু দিলে তাতে এটো কানে কাপুকানি কুছা একবে হাতত স্যান্ডেল লৈ লৈছো ৰাতি বেলি সমস্যা হয় হয় আগ হয় নিশ্চয় হদিতে পুনৰ দেখাব ইয়া দৃশ্য আৰু এনেদৰে তেওঁলোক যথেষ্ট সমস্যা ভোগ কৰি দৈনিক যাতায়াত অব্যাহত ৰাখিবলগীয়া হয় আৰু মই হদিতে দেখাব এই মুহূৰ্তত এনেদৰে এই পথৰে যথেষ্ট গাড়ী মটৰ চলাচল কৰে কিন্তু এনেদৰে দুৰ্ভোগ ভোগী তেওঁলোকে প্ৰতিদিনে সমস্যা ভোগ কৰিবলগীয়া হয় আৰু প্ৰতিটো মুহূৰ্তত আচলতে তেওঁলোকে সমস্যাৰে হৈতে যুঁজি তেওঁলোকে এনেদৰে দৈনিক যাতায়াত অব্যাহত কৰি থাকিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে কিন্তু উপায় নাই কোনো ধৰণৰ আচলতে পথটো সুন্দৰকৈ মেৰামতি কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা নাই এনেদৰে গহপুৰৰ যি নিগম অঞ্চল আছে সেই নিগম অঞ্চলৰ পথৰ দুৰৱস্থাই যথেষ্ট জিয়াতু ভুগাইছে ৰাইজক আৰু এনেদৰে আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ যে এতিয়াও গহপুৰৰ বহু প্ৰান্তত আচলতে এনেদৰে পথত যাতায়াত কৰি ৰাইজে দুৰ্ভোগ ভুগি থাকিবলগীয়া হৈছে কোনো ধৰণৰ কিন্তু চেন গেভেলতে হওক বা
যি চি চি ব্লক বা পিচ এনেধৰণৰ কোনো ধৰণৰ আচলতে ব্যৱস্থা কৰি দিয়া নাই এইসকল লোকক। মৰণ ফাণ্ডত পৰিণত হৈছে গোৱালপাৰা চহৰৰ সমীপতে থকা এখন জৰাজীৰ্ণ কাঠৰ দলং। প্ৰতিদিনে হাজাৰ হাজাৰ লোক মৰণত হৰণ দি যাতায়াত কৰিছে এই ভগা দলংখনেৰে। নামাপাৰা আৰু বলতমাৰী পাৰ্ট ওৱান আৰু পাৰ্ট টু সংযোগ দি দলংখন প্ৰায় জহি খহি যোৱাৰ উপক্ৰম ঘটিছে। বিগত প্ৰায় 20 বছৰ ধৰি দলংখনৰ নিৰ্মাণ বা মেৰামতিৰ কাম চিন্তা কৰা নাই স্থানীয় বিধায়কে। অঞ্চলটোৰ 500-600 গাঁৱৰ ৰাইজে অহা যোৱা কৰা এই দলংখনৰ পৰা ইতিমধ্যে বহু লোকৰ মৃত্যু হৈছে। আগবঢ়াইছোঁ এই সন্দৰ্ভত ৰিংকু দাসৰ এক বিশেষ প্ৰতিবেদন। হয়, যাতায়াতৰ ক্ষেত্ৰত যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে গোৱালপাৰা চহৰবাসী। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰে যি নামাপাৰাত। আৰু নামাপাৰাত যি যাতায়াতৰ কিছু দৃশ্য News18 অসম নৰ্থইষ্টৰ দৰ্শক দেখুৱাম। এনেধৰণৰ যি এখন বাঁহৰ শাকো মৰণত খৰণ দি তেওঁলোকে এনেধৰণৰ যাতায়াত কৰিবলগীয়া হৈছে। কিছু স্থানীয় লোক আছে, কথা পাতিব বিচাৰিম। আপোনাৰ কাষত আহিছোঁ গোৱালপাৰা চহৰৰ মাজমজিয়াত। কেনেকুৱা অসুবিধা কেনেকুৱা হয় আপোনালোকৰ? অসুবিধাটো আমাৰ ইয়াত বহুত, তাৰমানে ইয়াত যাতায়াতৰ যি অসুবিধা, স্কুলৰ ল'ৰা ছোৱালীবিলাক যেতিয়া এই ব্ৰিজ যেতিয়া ভাঙি যায় তেতিয়া স্কুলত যোৱাত বহুত অসুবিধা হয়। আৰু স্বাস্থ্যৰ ক্ষেত্ৰত চিকিৎসাৰ ক্ষেত্ৰতো বহুত অসুবিধা। তাৰমানে কোনো বেমাৰী এটা লৈ যাবলৈ হ'লে এম্বুলেঞ্চ সোমাব নোৱাৰে। প্ৰায় আজি 15-20 বছৰ ধৰি এনেকুৱা অৱস্থা হৈ আছে। দুৰ্ঘটনা হৈ চাগে ইয়াতে মাজে মাজে দুৰ্ঘটনা হয়, বাগৰিও পৰিও যায়। খুবেই অসুবিধা। খুবেই অসুবিধা হয়। তাৰ আপোনাৰ ঘৰ ইয়াতে হয়, কেনেকুৱা অসুবিধা কেনেকুৱা হোৱা যায়? অসুবিধা মানে কি স্যার, আমি ধরো যে পার হম স্কুলত মানে ল'ৰা ছোৱালী যাব নোৱাৰে, মানে খুব অসুবিধা আমার। কি যদি বেমার আজার হলে বা মানুষটা মরা গেল রাতে গেলি, মানে শহর লো যাবলে অসুবিধা আমার। অ্যাম্বুলেন্স তো নাহেই পিনে এতে নাহে। কিমান বছর পরে নাকি হয়? 15-20 বছর হলে নাকি? আমি পাবলিকে মিলি কেনে এটা মানে বনাও, মাঝে বছরে বছরে বনাও। এইখিনি এইখিনি রাইজে বনাইলো, সরকারও পরে একো করে না, একো করে না। এটা এখন কি রাইজে বনায়? রাইজে করো। আমি যোৱা বছৰ ৰাতি মই ৰাতি 12টা বজালৈকে ৰাতি কাম কৰিছোঁ, নিজে ভাঙি কেনে তলত পৰি গৈছোঁ। মই ৰাতি 12টালৈকে কাম কৰিছোঁ, ৰাতিপুৱা আমাৰ মানুহবিলাক কামত যাব লাগিব। আপুনি বিভাগীয় কৰ্তৃপক্ষক জনাইছে না জনোৱা নাই আপোনালোকে? জনাইছোঁ। কি কি কয় তাৰপৰা? তাৰপৰা কৈছে হ'ব বুলি কৈছে, এনেকৈ হৈছে 15 বছৰ হ'ব হ'ব বুলি আজি 15-20 বছৰ পাৰ হৈ গ'ল। আজিলৈকে কোনো সেই ৰাস্তাৰ সু ব্যৱস্থা ইয়াত নহ'ল। চৰকাৰক কি অনুৰোধ জনাব? আমিতো চৰকাৰক এইটোৱে অনুৰোধ জনাওঁ যাতে তেওঁলোকে যাতে ইয়াৰ বিহিত ব্যৱস্থা লয়। ভয় লাগে নহয় আহিব? ভয় লাগে, ভয় লাগে। আৰু বীজখন কেনেকৈ হৈছে, ইমান বাচ্চা ল'ৰা ছোৱালী স্কুলে যোৱা দিগদাৰ, পানী আহিলে অসুবিধা হয়। ছাগলীও পাৰ হ'ব নোৱাৰে। আমি News18 অসম নৰ্থইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা চহৰৰ মাজমজিয়া যি নামাপাৰৰ পৰা দেখুৱাইছে এনেধৰণৰ মৰণত খৰণতে তেওঁলোকে এই বাঁহৰ শাকখনেৰে তেওঁলোকে অহা যোৱা কৰিবলগীয়া হয়। আৰু বেমাৰ আজাৰ হ'লে খুবেই অসুবিধাৰ সন্মুখীন হয়, তেওঁলোকে এম্বুলেঞ্চ যাব নোৱাৰে। আৰু তেওঁলোকে যি ৰোগীসকলক তেওঁলোকে খাঙিত উঠাই পেলাই এই ব্ৰিজখন পাৰ হৈ পেলাই ইয়াৰ পৰা এম্বুলেঞ্চত উঠাই নিব লগা হয়। আজি বছৰ বছৰ আজি 15-20 বছৰ দেখা গৈছে এনেধৰণৰ যাতায়াতৰ ক্ষেত্ৰত কিন্তু যমৰ যাতনা ভোগ কৰিবলগীয়া। চৰকাৰক বাৰম্বাৰ আবেদন নিবেদন জনোৱাৰ পাছতো কিন্তু চৰকাৰে এই ব্ৰিজখন পকীকৰণৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হয়। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। তেজ মগহৰ ভাগিনীয়েকক, তেজপুৰ গতঙাৰ এগৰাকী কিশোৰীক মোবাইকে অৰুণাচলত বিক্ৰী কৰি দিয়াক লৈ বিৰাজ কৰিছে তীব্ৰ চাঞ্চল্য। মানে মাহঁতে নাগালেণ্ড নে কি নাম তাত পঠিয়াব বিচাৰিছে কাম কৰিবলৈ, অৰুণাচল অৰুণাচললৈ পঠিয়াব বিচাৰিছিলে বহুত দূৰলৈ। তো তাই নাযাম বুলি কৈছিলে, পিছত তাইক গুচি কৰি মাহঁতে পঠিয়াব বিচাৰিছে। তো মই তাইক কৈছোঁ তই যাব নালাগে, তাইও কৈছে মই নাযাম বুলি। পিছত তাইক গুচি কৰি পঠোৱা হৈছে। এতিয়া মোৰ মানে ভয় লাগিছিলে, কাৰণ কালি আহি পেলাই পুলিচক কৈছোঁ মই এনেকুৱা তেনেকুৱা ভণ্টিজনী লৈ গৈছে আৰু মাহঁতে সিহঁতৰ পৰা পইচা লৈছে এনভাষ্ট মছত খাই পেলাই পৰা ফিটিং, মাহঁতে একো চিন্তা নাই। সেইকাৰণে ভয় দি পেলাই মই ছাৰৰ সিহঁতক কৈছোঁ 3,000। কানু গোৱালা নামৰ এই ব্যক্তিজনে নিজৰ ভাগিনীয়েকক 3,000 টকাৰ বিনিময়ত তুলি দিলে অৰুণাচল প্ৰদেশৰ ধিৰাঙৰ বাসিন্দা ৱাংপু দৰ্জী নামৰ লোকজনৰ হাতত। কিশোৰীগৰাকীক ৱাংপু দৰ্জী নামৰ লোকজনে ঘৰুৱা কামত নিয়োজিত কৰিবলৈ ক্ৰয় কৰিছিল। পাছত এই কথা পোহৰলৈ অহাত কিশোৰীগৰাকীৰ অভিভাৱকে স্থানীয় বৰঘাট আৰক্ষী চকীত গোচৰ ৰুজু কৰে। এই গোচৰৰ ভিত্তিত আৰক্ষীয়ে অনুসন্ধান চলাই কিশোৰীগৰাকীক অৰুণাচল প্ৰদেশৰ পৰা উদ্ধাৰ কৰি শিশু গৃহত চমজাই দিয়ে।
মই তাতে হেৰি 25 বছৰ হল কাম কৰি আছো ধিৰাগ আফাল আফাল বাগান ধিৰাগৰ বাৰ মই ডাইৰেক্ট মালিক আন্দোলন কি নাম এখন চাই টু মাই থান ষ্টিল নহয় অ ওচৰ সুবুৰিয়া সকলে লগাইছে স্ট্ৰং মানে মাই থান ষ্টিল অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে জোৰলা কৰিছে ৰাজ্যৰ সৰ্বসাধাৰণ জনতাক ইতিমধ্যে নিউজ 18ৰ ধাৰাবাহিক বাতৰিৰ ফলত পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ সৰব হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মূল্য বৃদ্ধি ৰোধ কৰাৰ বাবে জিলাই জিলাই টাস্ক ফৰ্চ গঠন কৰিছে এই নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে আৰু এতিয়াৰ পৰা মন গ'লে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি কৰিব নোৱাৰিব ব্যৱসায়ীসকলে মূল্য বৃদ্ধি ৰোধ কৰাৰ বাবে সক্ৰিয় হৈ থাকিব টাস্ক ফৰ্চ সামগ্ৰীৰ অধিক মূল্য হোৱা ব্যৱসায়ীৰ বিৰুদ্ধে ব্যৱস্থা ল'ব এই টাস্ক ফৰ্চে উল্লেখ যে সামগ্ৰী একাকলংগী মূল্যবৃদ্ধিৰ দিশহাৰা হৈ পৰিছে ৰাজ্যৰ খাটি খোৱা জনতা অত্যাৱশ্যকীয় সামগ্ৰী এতিয়া গৃহ নিৰ্মাণ সামগ্ৰীলৈ বাঢ়িছে হুৰা হুৰে দাম মহানগৰীতো অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিত অতিষ্ঠ হৈ পৰিছে সৰ্বসাধাৰণ লোক ইতিমধ্যে টাস্ক ফৰ্চ গঠন কৰি দিছে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে আৰু বিশেষ টাস্ক ফৰ্চ গঠন কৰিছে আৰু যাতে ব্যৱসায়ীসকলে যধেমধে দাম বঢ়াব নোৱাৰে তাৰ বাবে এই টাস্ক ফৰ্চ গঠন কৰি দিয়া হৈছে আৰু এতিয়াৰ পৰা যিসকল ব্যৱসায়ীয়ে দাম বৃদ্ধি কৰে সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব এই টাস্ক ফৰ্চে আৰু আমি আগবঢ়াইছোঁ দিগন্ত হাজৰিকাৰ এক বিশেষ প্ৰতিবেদন বজাৰৰ মূল্য বৃদ্ধি সন্দৰ্ভত আগবঢ়োৱা হৈছে এই প্ৰতিবেদন চাওক যিটো বিষয়ক লৈ শেহতীয়াকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়েও উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু জিলাই জিলাই আয়ুক্তসকলৰ লগত কথা পাতি টাস্ক ফৰ্চ গঠন কৰি এই যিটো দাম বঢ়াৰ বিষয় এই বিষয়টোক লৈ ইতিমধ্যে ব্যৱস্থা গ্ৰহণৰ বাবে নিৰ্দেশনা জাৰি কৰিছে কিন্তু আপুনি যদি শেহতীয়াকৈ আমি নিউজ 18 আমি ধাৰাবাহিকভাৱে এই বিষয়টোক লৈ বিশেষত পাচলিৰ বজাৰৰ যিটো অত্যাধিক মূল্যবৃদ্ধি এই বিষয়টোক লৈ আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি অহাৰ পিছত আজি যদি আজিৰ তাৰিখত যদি চাওঁ আজিৰ তাৰিখতো কিন্তু এই দামৰ কোনো তাৰতম্য ঘটা নাই আৰু এই এই বিষয়টোৱে কিন্তু যিসকলে কেৱল মাত্ৰ ব্যৱসায় এই পাচলিৰ ব্যৱসায় কৰি তেওঁলোকে চলি আহিছে সেই তেখেতসকলো যথেষ্ট সমস্যা দাদা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা আজি দামবিলাক যিহেতু এইকেইদিন সকলোৱে অৱগত হৈছে যে বিলাহীৰ দাম বা ভাতকেৰেলাৰ দাম এইসমূহ সামগ্ৰীৰ প্ৰতিটো পাচলিৰে দাম বাঢ়িছে আজিৰ তাৰিখত কেনেকুৱা বিলাহীৰ কেইটকা বিলাহী আপোনাৰ ষাঠি চল্লিছ টকাৰ ভিতৰত বিক্ৰী হৈছে আৰু বিলাহী ষাঠিৰ পৰা 40 টকা আৰু ভাতকেৰেলা ভাতকেৰেলা 80 টকা দাংবডি দাংবডি আপোনাৰ 80-60 টকাৰ ভিতৰত বিক্ৰী হৈছে 80 টকাত বিক্ৰী হৈছে কুন্দুলি কুন্দুলি আপোনাৰ 80 টকা 80 টকা জিকা জিকা আপোনাৰ 60 ষাঠি মানে ষাঠিৰ পৰা 80ৰ পৰা 100লৈকে চলি আছে এই যিটো সমস্যা আপোনালোকৰো সমস্যা হৈছে আমাৰবিলাকো সমস্যা হৈছে কাৰণ কেলৈ ইমান দামত গ্ৰাহকে খাব পৰা নাই কিছুমান বস্তু আমাৰ বিক্ৰী নোহোৱা স্বত্বত পেলাবলগীয়া হৈছে যথেষ্ট লছটো হৈছে বাৰু কাৰণ কেলৈ এতিয়া আমি হ'লচেলত যে আমি 50 টকা বা 60 ওপৰত কিনিবলগীয়া হৈছে নাই কমেও আমি 10 টকা হ'লেও খাই মেলি বস্তুটো এৰি দিবলগীয়া হৈছে তাত তেনেকুৱা ধৰণৰ কিছুমান কাষ্টমাৰো পোৱা নাই সেই বাবদ আমাৰ কিছুমান বস্তু গেলিছে মানে বেয়া হৈছে পেলাই দিবলগীয়া হৈছে লছ হৈছে এইসমূহ যি পাচলি মই কৈছোঁৱেই যে পাচলিৰ এই অত্যাধিক মূল্যবৃদ্ধিয়ে যথেষ্ট সমস্যা পেলাইছে সৰ্বসাধাৰণ লোকক বজাৰ কৰা হৈছে পাচলি আচলতে বজাৰত জুই লাগিছে যিটো কয় সেইটো বজাৰত জুই লাগিছে 80 টকাৰ পৰা 100 টকাৰ তলত কোনো পাচলিয়েই নাই গতিকে আমাৰ নিচিনা সৰ্বসাধাৰণ মানুহখিনিয়ে পাচলি কিনিবলৈ আহি আচলতে হতভম্ব হ'বলগীয়া হৈছোঁ কিন্তু এইখিনি এটা কথা যদি উৎপাদকসকলে মূল্য পাইছে তেতিয়া ক'বলগীয়া নাই উৎপাদকে প্ৰাপ্য মূল্য খেতিয়কসকলে কিন্তু যে মই দেখিছোঁ যে মধ্যভোগীসকলেহে ইয়াত বেছি লাভৱান হৈছে গতিকে সেইটো অকণমান চিন্তনীয় বিষয় যদি এইটো কথাও কিন্তু ক'ব লাগিব যে মধ্যভোগীসকলেও যি আচলতে তেলৰ এতিয়া দাম বাঢ়ি গৈছে গাড়ী এখনত বস্তুখিনি অনাটো তেওঁলোকৰো এই ক্ষেত্ৰতো তেওঁলোকৰ সমস্যা হয় স্বাভাৱিকতে সেইটো কথা হয় কিন্তু তাৰ তুলনাটো অত্যাধিক মূল্য বৃদ্ধি ঘটাইছে যেন আমাৰ অনুমান হয় তেলৰ দাম বৃদ্ধি হৈছে বা যান বাহনৰ ভাড়া বৃদ্ধি হৈছে কিন্তু তাৰ তুলনাটো পাচলিসমূহৰ দাম অত্যাধিক বৃদ্ধি হোৱা আমাৰ দেখা গৈছে কিন্তু সকলোৱে এই যিটো আচলতে বিষয়ক লৈ যিটো তেওঁলোকৰ প্ৰতিক্ৰিয়া সেই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে এই ক্ষেত্ৰত যোগান বিভাগৰ যথেষ্ট কৰণীয় আছিলে আৰু সেই কৰণীয়খিনি যদি তেওঁলোকে সম্পাদন কৰিলেহেঁতেন নিশ্চয়কৈ আচলতে বজাৰৰ এই যিটো আচলতে মূল্যবৃদ্ধি এই মূল্যবৃদ্ধি নিয়ন্ত্ৰণত থাকিলহেঁতেন
আৰু এয়া আমাক জনালে মূল্যবৃদ্ধি সন্দৰ্ভত বিভিন্ন লোকৰ প্ৰতিক্ৰিয়া। নিউজ এইটিন ধাৰাবাহিকভাৱে মূল্যবৃদ্ধি সন্দৰ্ভত বাতৰি প্ৰকাশ কৰি আছিল, তাৰ পিছতে সৰব হৈ পৰে মুখ্যমন্ত্ৰীগৰাকী আৰু এক বিশেষ টাস্ক ফৰ্চ গঠন কৰি দিয়ে। আমি বিভিন্ন ঠাইৰ পৰিৱেশ দেখুৱাইছোঁ। ওদালগুৰিৰ পৰিৱেশ এবাৰ দেখুৱাব ৰিপুঞ্জ ডেকাই। শাক পাচলিৰ অত্যাধিক মূল্যবৃদ্ধিয়ে জোৰলা কৰিছে সাধাৰণ জনতাক। মই আছোঁ ওদালগুৰিৰ সাপ্তাহিক বজাৰ এখনত আৰু সেই সাপ্তাহিক বজাৰত শাক পাচলিৰ কি কি দাম হৈছে মই পোনে পোনে যিসকল বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম। এই কি কি দাম, বস্তুৰ দাম কি কি হৈছে? জিকাৰ দাম কিমান হৈছে? জিকা চাৰ 50, এই নেচেৰা 50 60, ভাতকেৰেলা একদম 60 60, আৰু কি কি সামগ্ৰী আছে আপোনাৰ? বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম। এটা কথা ক'ব লাগিব যে এইদৰে আচলতে যিসকল বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কেনেকুৱা শাক পাচলিৰ দাম কেনেকুৱা হৈছে। শাক পাচলিৰ দাম এতিয়া মালৰ দাম আছে, দাম অলপমান বেছিয়ে মালত। পটল 60 টকা 80 টকা এনেকৈ বেছি আছে। 100 টকাৰ সামগ্ৰী কি আছে আপোনাৰ? 100 টকাৰ সামগ্ৰী আদা নহৰুৱে আছে বেছি। আদা নহৰু 180 টকা কিলো, একে দাম 180। হয়, আৰু কিছু আগলৈ যাবলৈ চেষ্টা কৰিছোঁ। এটা কথা ক'ব লাগিব যে এইদৰেই আচলতে ইয়াত কিছু দাম কমা পৰিলক্ষিত হৈছে যিহেতু মুখ্যমন্ত্ৰীৰ এটা নিৰ্দেশ আছিলে যে আছে ট্ৰাক্স ফৰ্চ গঠন কৰি দিয়া হ'ব, তাৰপিছতে কিন্তু সামগ্ৰীৰ মূল্য কিছু কমা পৰিলক্ষিত হৈছে। মই কিছু লোক আছে তেওঁলোকৰ পৰা, দাদা বজাৰ কৰিলে নেকি? নাই, কৰোঁ আজি। কি বজাৰ কৰিব আজি? আজি এই কেঁচা তৰকাৰী। কেঁচা তৰকাৰী দাম বাঢ়িছে বুলি শুনিছেনে কমিছে বুলি? উদ্ধগতিত। কিয় বাঢ়িছে, ইমান কিয় বাঢ়িছে? এই প্ৰডাকশ্যন কম নেকি? কিমান হোৱা বুলি শুনিছে আপুনি? এনেই সেইটোতো নাজানে। আৰু কিছু মই আগলৈ যাবলৈ চেষ্টা কৰোঁ। দাদা কি কি বজাৰ কৰিলে? এই কচু, ভোল, লেচৰা। লেচৰা কিমান কেলো? 20 টকা পোৱা। 80 টকা? 80 টকা। ভোল কিমান কেললে? ভোল 40 টকা কেজি। 40? দাম বাঢ়িছেনে কমিছে? বাঢ়িছে অলপ। বাঢ়িছে আগতকৈ? কিহৰ কাৰণে বাঢ়িছে? বৰষুণ হৈছে কাৰণে নেকি? সেইকাৰণে হ'ব। আপোনালোকৰ অসুবিধা হৈছে নে সুবিধা হৈছে? অসুবিধা হৈছে, অসুবিধা কত হ'ব। আৰু কিছু মই আগলৈ যাবলৈ চেষ্টা কৰিছোঁ যে ধুন্দুলি কিমান কেজি হৈছে? 30-35-40, এনে পাইকাৰী 35-30 পোৱা যায়, এনে সঁচা কৈছে নে মিছা? খুচা 40 বেছি আছোঁ, মানে পাইকাৰী বজাৰত আপোনাৰ 35 যায়, 32 যায়। যোৱা ৰবিবাৰে কিছু দাম বাঢ়িছিল কিন্তু এতিয়া দাম কিছু কমিছে, কিন্তু কমিলেও কিন্তু আচলতে যথেষ্ট পৰিমাণে কমা নাই আৰু যাৰ ফলত যিসকল গ্ৰাহক আছে সেই গ্ৰাহকসকলৰ কিছু হাৰাশাস্তি হোৱা পৰিলক্ষিত হৈছে আৰু যাৰ ফলত কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে ট্ৰাক্স ফৰ্চ গঠন কৰি দিয়াৰ পিছতো কিন্তু এতিয়ালৈকে সম্পূৰ্ণৰূপে দাম নিৰাময় হোৱা নাই। আৰু এনেদৰে মূল্যবৃদ্ধি জোৰলা হৈ পৰিছে এতিয়া ৰাজ্যবাসী আৰু তাৰ পিছতে সৰব হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকী। এতিয়া যধে মধে দাম বঢ়াব নোৱাৰিব, ব্যৱসায়ীসকলে ইতিমধ্যে টাস্ক ফৰ্চ গঠন কৰিছে। আমি বিভিন্ন ঠাইৰ পৰিৱেশ দেখুৱাইছোঁ। এবাৰ আমি দেখুৱাব বিচাৰিছোঁ মৰিগাঁৱত। মৰিগাঁৱত উপস্থিত আছে আমাৰ সাংবাদিক পপন ডেকা। বাতৰি বা বিদায় লৈছোঁ, তাৰ আগতে আগবঢ়াইছোঁ এই প্ৰতিবেদন। নিশ্চয়কৈ মূল্যবৃদ্ধিয়ে কুঙা কৰিছে ৰাজ্যবাসীক আৰু তাৰ আচলতে ছবি আমি দেখাবলৈ চেষ্টা কৰিছোঁ। মই এতিয়া উপস্থিত আছোঁ মৰিগাঁৱৰ যি জালুকুটি সাপ্তাহিক বজাৰত আৰু আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। আচলতে সেৰেঙা, ইয়াত সেৰেঙা মানুহ যি ধৰণৰ মানুহ আচলতে বজাৰত উপস্থিত হ'ব লাগিছিল বা ক্ৰয় বিক্ৰয় কৰিব লাগিছিল তেনেকুৱা মানুহ ইয়াত উপস্থিত হোৱা নাই। আৰু এটা কথা জনাব লাগিব, আচলতে ঈদলৈ মাত্ৰ মাজত 3টা দিন বাকী, এইখিনি সময়ত আচলতে বজাৰসমূহত ভিৰ পৰিলক্ষিত হ'ব লাগিছিল কিন্তু সেই ভিৰ এই বজাৰসমূহত নাই। দাদা, বজাৰত মানুহ নাই বুলিব লাগিব, কিয়? কাৰণ এই মূল্য বৃদ্ধি বেছি হোৱাৰ কাৰণতে মানুহৰ মানে বজাৰ বহুত সেৰেঙা, বহুত বহুত দাম, মানুহে নোৱাৰে। মানে যিটো মানুহে 1.5 কেজি কিনে সেইটো মানে 2.5 কেজি কিনিছে, যিটো মানুহে 2 কেজি কিনে সেইটো মানে 1 কেজি কিনিছে। কাৰণ পটলৰ এতিয়া 50 টকা, ভেন্দি 50 টকা আৰু ভোল 60 টকা, তিঁয়হ 40 টকা। গতিকে কি ক'ব, যিটো তিঁয়হ আমি 10 টকা বেচিছিলোঁ এতিয়া সেইটো তিঁয়হ আমি 40 টকাকৈ বিক্ৰী কৰিবলগীয়া হৈছে। নহ'ব, বহুত কমিব, নহ'ব এই মানুহ।
নিশ্চয়কৈ তেখেতে জনাইছে আচলতে এইখিনি সময়ত আচলতে বজাৰত বহুত ভিৰ লগা পৰিলক্ষিত হৈছে, কিন্তু আজি যিটো এটা পৰিৱেশ সেই পৰিৱেশটো চাই ক'ব পাৰি আচলতে মূল্য বৃদ্ধিৰ বাবেই এই লোকসকল ওলাই অহা নাই, আৰু যি যেনেধৰণৰ মানুহ সমাগম হ'ব লাগিছিল